Dear all, I am very happy to welcome you all to this present video lecture. Today, we are going to discuss the poetry section of Higher Secondary Second Year English textbook. So, without wasting our time, let us come to the main point that your poetry section will give you different tests because it is very diverse in nature. Dear students, you will be happy to know that you will be able to study the poetry of a Nobel laureate, an Indian poet, a British poet, as well as an American poet. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ এই পয়েট্ৰি ছেকশ্যনটো পঢ়ি অধ্যয়ন কৰি তোমালোকে নথৈ আনন্দিত হ'বা, কিয়নো তোমালোকে ইয়াতে অধ্যয়ন কৰিবলৈ সক্ষম হ'বা বিভিন্ন দেশৰ বিখ্যাত কবিসকলে লিখা কেইটামান বিখ্যাত কবিতা। তোমালোকেতো সেইকেইটা লাইন নিশ্চয়কৈ শুনিছা যে মাইলছ টু গ' বিফৰ আই শ্লিপ, মাইলছ টু গ' বিফৰ আই শ্লিপ। টোপনি যোৱাৰ আগতে মই বহু মাইল অতিক্ৰম কৰিবলৈ এতিয়াও বাকী আছে। আৰু সেইকেইটা লাইনৰ কবি হৈছে আমেৰিকান পয়েট ৰবাৰ্ট ফ্ৰষ্ট। গতিকে সেই লাইনকেইটা শুনিলে আমাৰ কেতিয়াবা টোপনি গ'লেও আমাৰ তেজ জাগ্ৰত হৈ উঠে কৰ্ম কৰিবৰ কাৰণে, এক কৰ্মস্পৃহা জাগি উঠে। গতিকে এই কথাটো জানিব পাই সুখী হ'বা যে ৰবাৰ্ট ফ্ৰষ্টৰ এটা কবিতা তোমালোকৰ এই চিলেবাছখনত আছে, আৰু কবিতাটিৰ নাম হৈছে এ ৰোড ছাইড ষ্টেণ্ড। আৰু এই ৰোড ছাইড ষ্টেণ্ডত ব্যক্ত কৰিছে আমাৰ সমাজখনৰ অৰ্থ, সামাজিক আৰু ৰাজনৈতিক অৱস্থাৰ বিষয়ে। এটা দুখজনক কবিতা বুলি ক'ব পাৰি। তাৰ পিছত তোমালোকক এজন অসমীয়া কবিৰ বিষয়ে আৰু তেওঁ লিখা এটা কবিতাৰ কিয়দাংশৰ বিষয়ে মই ক'ব বিচাৰোঁ। কবি হ'ল প্ৰণৱ কুমাৰ বৰ্মন। তেওঁ এটা কবিতাত তেওঁ লিখিছিলে, তুমি কেতিয়াবা হিকমতক হাত দুখন খুজিছানে? লৰকাক নেৰুদাক খাবা, খোৱা মোৰ হৃদয়ৰ ৰুচিৰ ভটকা, খাই জানোচা হাঁহে খিলখিলাই, তোমাৰ হৃদয়ৰ এপাহ খৰিকা যায়। গতিকে তেওঁ নাম লৈছে নেৰুদাৰ বিষয়ে। গতিকে সেই প্ৰণৱ কুমাৰ বৰ্মনৰ সেই কবিতাত উল্লেখ থকা নেৰুদাৰ বিষয়ে তোমালোকে অধ্যয়ন কৰিবলৈ পাবা এই পয়েট্ৰি ছেকশ্যনত। ইয়াতে সেই নেৰুদা অৰ্থাৎ সাহিত্য নোবেল বঁটা লাভ কৰা পাব্লো নেৰুদাই লিখা এটা কবিতা, সেইটো হৈছে কিপিং কোৱাইট, সেইটো তোমালোকে অধ্যয়ন কৰিবলৈ পাবা। আৰু পাব্লো নেৰুদা হৈছে চিলি নামৰ দেশখনৰ এজন ৰাজনীতিবিদ, লগতে তেওঁ আছিল এজন কূটনীতিবিদ। গতিকে কিপিং কোৱাইটত ব্যক্ত কৰিছে আমি অকণমান সময় যদি মনে মনে থাকোঁ, অকণমান প্ৰিপাৰেশ্যন কৰা টাইমো তেওঁ দিছে, 12লৈকে গণিব দিছে, তাৰপিছত মনে মনে থাকিব কৈছে, আৰু কৈছে যে মনে মনে থাকিলে আমি নিজৰ বিষয়ে জানিব পাৰিম। নিজৰ হাত দুখনে যদি কিবা কৰ্ম কৰি থকাৰ সময়ত কষ্ট পাই আছে, তাকো আমি প্ৰত্যক্ষ কৰিবলৈ সক্ষম হ'ম বা চাবৰ কাৰণে সময় পাম। তাৰপিছত তেওঁ কৈছে যে আমি প্ৰকৃতিক যদি কিবা অনিষ্ট সাধন কৰি আছোঁ, তাৰ বিষয়ে আমি অকণমান জানিবৰ কাৰণে অলপ আহৰি পাম, যদিহে আমি অলপ সময় মনে মনে স্থিৰ হৈ থাকোঁ, যে যাৰ অভ্যাস আমাৰ বহুত কম। সেই কবিতাটোত তেনেকুৱা ধৰণৰ কথা ব্যক্ত কৰিছে। আৰু এটা বহুত ডাঙৰ ষ্টেটমেণ্ট তেওঁ কৈছে যে কিপিং কোৱাইট ডাজ নট মিন টোটেল ইনএক্টিভিটি। তাৰ পিছৰ কবিতা হৈছে জন কিটছকে লিখা এটা কবিতাৰ কিয়দাংশ। এণ্ডিমিয়ন নামৰ কবিতাটো জন কিটছে লিখিছিলে, তাৰ এটা কিয়দাংশ তোমালোকক প্ৰদান কৰা হৈছে। গতিকে জন কিটছ হৈছে ব্ৰিটিছ ৰোমান্টিক পয়েট, আৰু ৰোমান্টিক কবিসকলে তেওঁলোকৰ ইমাজিনেশ্যনৰ যিটো ৰহণ আছে সেয়া তেওঁলোকে কবিতাত ব্যৱহাৰ কৰিছিলে। দে ইউজ দ্য কালাৰ্ছ অফ ইমাজিনেশ্যন ইন দিয়াৰ পয়েট্ৰি। লগে লগে তেওঁলোকে প্ৰকৃতি বৰ্ণনাও কৰিছিলে। গতিকে তোমালোকে এটা কথা জানি সুখী হ'বা যে এটা বিখ্যাত লাইন, সেইটো হৈছে বিউটি ইজ ট্ৰুথ, ট্ৰুথ বিউটি, তাক কৈছিলে জন কিটছে। আৰু সেইজন জন কিটছকৰ কবিতা এটাই তোমালোকে পঢ়িবলৈ সক্ষম হ'বা এই পয়েট্ৰি ছেকশ্যনত। নামটো হৈছে এ থিং অফ বিউটি।
আৰু এ থিং অফ বিউটিৰ জৰিয়তে তেওঁ প্ৰকৃতি বৰ্ণনা কৰিছে। তেওঁ প্ৰকৃতিৰ বস্তুবিলাককহে সৌন্দৰ্যৰ বস্তু বুলি মুখ্যতঃ তেওঁ ব্যক্ত কৰিছে। পাৰ্থিৱ বস্তুবিলাকৰ বিষয়ে কিন্তু তেওঁ ব্যক্ত কৰা নাই। লগে লগে মহৎ ব্যক্তিসকল আৰু তেওঁলোকৰ কৰ্মৰাজিৰো তেওঁ গুণ বখানিছে এই কবিতাটিৰ জৰিয়তে। তাৰ পিছৰ এটা কবিতা যিটো লিখিছে এজন ভাৰতীয় কবি। মই তোমালোক কৈ উঠিছোঁ প্ৰথমতে যে বিভিন্ন দেশৰ কবিসকলে এই লিখা কেতবোৰ বিখ্যাত বিখ্যাত কবিতাৰে সন্নিৱিষ্ট হৈ আছে তোমালোকৰ পয়েট্ৰি ছেকশ্যনটো। গতিকে এজন ইণ্ডিয়ান কবি, ইণ্ডিয়ান ইংলিছ পোৱেট, নাম হৈছে কমলা দাস। কমলা দাসকৰ মাকৰ প্ৰতি থকা প্ৰেম আৰু মাকক যে তেওঁ হেৰুৱাব নিবিচাৰে তাৰে যেন এক সাহিত্যিক ৰূপ প্ৰদান কৰিছে মাই মাদাৰ এট 66 নামৰ কবিতাটিৰ জৰিয়তে। লগে লগে ইয়াতে আমি এটা কথা গম পাইছোঁ যে ভাৰতীয় কবিসকল ইমেজাৰী ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত যে কোনো ধৰণৰ পিছ পৰি নাথাকে তাৰো আমি এই কবিতাটিৰ জৰিয়তে আমি অনুধাৱন কৰিব পাৰিছোঁ। কাৰণ কিয় ইয়াতে কমলা দাসে তেওঁৰ মাকৰ, বৃদ্ধ মাকৰ মুখখনক লেট উইণ্টাৰ্ছ মুনৰ লগত তুলনা কৰিছে। গতিকে এনেকুৱা ধৰণতে তোমালোকৰ পয়েট্ৰি ছেকশ্যনটোৰ এটা সাম্যক ধাৰণা তোমালোকক এই ভিডিঅ' লেকচাৰটোৰ জৰিয়তে তোমালোকক প্ৰদান কৰা হ'ল। আশা কৰোঁ এই লকডাউনৰ সময়ত তোমালোকে ঘৰতে বহি ইয়াৰে সাম্যক ধাৰণা পয়েট্ৰি ছেকশ্যনৰ অকণমান সাম্যক ধাৰণা লৈ তোমালোকে পয়েট্ৰি ছেকশ্যনটো ভালকৈ অধ্যয়ন কৰিবলৈ সক্ষম হ'বা। লগতে আগন্তুক ভিডিঅ'বিলাকত তোমালোকৰ প্ৰত্যেকটো কবিতাৰে তাৰ লাইন বাই লাইন এক্সপ্লেনেশ্যন কৰি তোমালোকৰ কাৰণে ভিডিঅ' আপলোড কৰা হ'ব। ইয়াতে আজিৰ ভিডিঅ' লেকচাৰটো সামৰিছোঁ। আশা কৰোঁ তোমালোকে ইয়াৰ জৰিয়তে উপকৃত হ'বলৈ সক্ষম হ'বা। ধন্যবাদ।